এয়া হৈছে পালক পনিৰ চাওকচোন দেখিবলৈ কিমান ধুনীয়া হৈছে তেতিয়া হলে বলকচোন মই এই ৰেচিপিটো কেনেকৈ বনালো চাও এয়া মই গৰম পানী লৈছো টলা গৰম পানী তাতে মই পালেংখিনি ধুই ইয়াক 2 মিনিটমান সময়ৰ বাবে গৰম পানীতে ৰাখিম পালক পনিৰ বনাবলৈ আমি সকলোৱে জানোৱে কিন্তু আজি মোৰ ষ্টাইলটো আপোনালোকক দেখুৱাই দিছো এয়া 2 মিনিটমান সময় মোৰ হৈ গ'ল আৰু ইয়া উঠাই এতিয়া মই লগা লগে ঠাণ্ডা পানীত ৰাখিম যাতে পালেংৰ ৰংটো ডেমেজ হৈ নাযায় হেল্লো ফ্ৰেণ্ডছ নমস্কাৰ ৱেলকাম টু ভাৱনাছ ব্লগ আশা কৰোঁ আপোনালোক সকলোৰে ভাল মোৰো ভালেই বাৰু এয়া চাওক মই এতিয়া ঠাণ্ডা পানী দিয়াক ৰাখি দিছোঁ আৰু ঠাণ্ডা পানীৰ পৰা এতিয়া উঠাই পানীটো অকণমান আতি পেলাই থাল এখনত ৰাখি দিম এতিয়া লৈছোঁ মই কেৰাহীত তেল আৰু তেলত দিছোঁ মই জিৰা কেইটামান আৰু তাৰ পিছতে এয়া হালধি পাউডাৰ এচামচ দিছোঁ জিৰা দিয়া ভিডিঅ'টো মই দেখুৱাবলৈ পাহৰি গ'লোঁ আপোনালোকে দি ল'ব জিৰা কেইটামান তাতে দিছোঁ এটা পিঁয়াজ কাটি আৰু জ্বলা এটা কেঁচা জ্বলা বিলাহী এটা আৰু আদা নহৰু এইখিনি এতিয়া গোটেইখিনি অকণমান সময় ভাজি ল'ব তেল অকণমান বেছিকৈ দিব পাৰে আপোনালোকে মই কমকৈ দিলোঁ বাৰু এয়া কোমলি যোৱালৈকে বিলাহীখিনি কোমলি যোৱালৈকে ভাজি ল'লোঁ আৰু এতিয়া পালেংখিনি মই জাৰত দিছোঁ আৰু মচলাখিনিও এতিয়া জাৰত দিছোঁ অকণমান ঠাণ্ডা হৈ গৈছে মোৰ মচলাখিনি ঠাণ্ডা হৈ যোৱাৰ পিছত এতিয়া গোটেইখিনি মই একেলগে পেষ্ট বনাই ল'ম এয়া মোৰ হৈ গৈছে ধুনীয়াকৈ পেষ্ট এতিয়া মই এয়া পনীৰ লৈছোঁ পনীৰ মোৰ ঘৰৰে পনীৰ সেইকাৰণে অকণমান ভাজি ল'ম পনীৰখিনিত অলপ মই নিমখ সানি লৈছোঁ যাতে পনীৰখিনি খাবলৈ ভাল লাগে তেতিয়া সেইকাৰণে মই নিমখ অকণমান সানি লৈছোঁ আৰু নিমখ ল'লে কোমলি থাকে পনীৰটো বেছি সময় মই ভজা নাই মই কেঁচা কেঁচা গোন্ধটো যাবৰ বাবে পনীৰখিনি ভাজি লৈছোঁ আপোনালোকে কেঁচাও দিব পাৰে পনীৰটো এয়া মোৰ পনীৰখিনি ভজা হৈ গ'ল এতিয়া ইয়াক উঠাই দিছোঁ কাৰণ বেছি সময় মই ভজাই নাই 3-4 মিনিটমান ভাজিছোঁ আৰু এতিয়া দিছোঁ মই তেল সেইখিনি তেলতে হালধি পাউডাৰ অকণমান আৰু তাৰপিছতে দিছোঁ মই পেষ্টখিনি আৰু ইয়াক অলপ সময় ভাজি ল'ব বেছি সময় ভজাৰ প্ৰয়োজন নাই মচলাখিনি যিহেতু আমাৰ পালেংখিনিও মইল আছে আৰু মচলাখিনিও ভজাই আছে সেইকাৰণে অলপ সময় ভাজি ল'ব বেছি সময় ভাজি থাকিলে খাবলৈ বেয়া লগা হ'ব আৰু কালাৰটো চেঞ্জ হৈ যাব পালেঙৰ এয়া মই পানী দিয়ে দিলোঁ মোৰ ভজা হৈ গ'ল পালেং পানীখিনি দি পেলাই এতিয়া ইয়াতে মই নিজৰ আন্দাজ মতে নিমখ দিম ফ্ৰেণ্ডছ আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে আৰু যদি ভাল পাই আছে তেতিয়াহ'লে আপোনালোকে লাইক ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ফ্ৰেণ্ডছ আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকে চাই নিশ্চয় ভাল পালে এয়া এতিয়া মই পনীৰখিনি দি দিছোঁ চাওক ইয়াতে আপোনালোকে ক্ৰীম এড কৰিব পাৰে মই ক্ৰীমখিনি দিছোঁ কিন্তু মই পিছতহে দিলোঁ ক্ৰীমখিনি সজাওঁতে এয়া মোৰ গেছ অফ কৰি দিলোঁ চাওক চাৰ্ভ কৰি দেখাই দিছোঁ দেখিবলৈ ইমান ধুনীয়া হৈছে নহয়নে বাৰু এয়া চাওক মই ফ্ৰেছ ক্ৰীম এড কৰিছোঁ ক্ৰীমখিনি আপোনালোকে এনেকৈ যদি খাবলৈ বেয়া পায় তেতিয়াহ'লে নমোৱাৰ 1 মিনিটমান আগতে ক্ৰীমখিনি দি ল'ব মই এনেকৈ ক্ৰীমখিনি সজাবলৈ দিছোঁ দিয়াৰ পিছত কিন্তু মই 1 মিনিটমান সময় আকৌ উতলাই লৈছিলোঁ ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইমানেই পুনৰে লগ পাম এটি নতুন ভিডিঅ'ত তেন্তে আজিলৈ আহিছোঁ ফ্ৰেণ্ডছ ধন্যবাদ টেক কেয়াৰ বাই বাই ফ্ৰেণ্ডছ